Hello friends, মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছো দৈৰে বনোৱা এখন একেবাৰে সহজ সবজি। ইয়াৰ বাবে মই প্ৰথমতে তেল অকণমান আৰু জিৰা দিছো। এতিয়া এচামুচ আদা নহৰুৰ পেষ্ট দি দিছো। এতিয়া মই সৰু সৰুকৈ কাটি লোৱা পিঁয়াজ দিছো। আৰু মই দেখুৱা ধৰণে লৰচৰ কৰিব। জুইৰ ফ্লেমটো কমাই লৈ এটা ধুনীয়া কালাৰ নোহোৱালৈকে এনেদৰে লৰচৰ কৰি থাকিব। এতিয়া মই জলকীয়া আৰু লগতে সৰু সৰুকৈ কাটি লোৱা নহৰু দিছোঁ। আৰু মই নিমখ সোৱাদ অনুযায়ী দিছোঁ আৰু লগতে অকণমান হালধি দি দিব। এতিয়া মই ৰেড চিলি আৰু লগতে গৰম মছলা দিছোঁ। এতিয়া মই দেখুৱা ধৰণে একাপ দৈ দিছোঁ। দেখিছে নহয় কালাৰটো দেখিবলৈ খুব ধুনীয়া হৈছে আৰু খাবলৈও খুব ধুনীয়া হয়। মই এতিয়া জিৰা অকণমান আৰু লগতে চেনি অকণমান দি মিহলি কৰি লৈছোঁ। মই ইয়াতে কেপচিকাম দি দিছোঁ, আপোনালোকে নিদিলেও হ'ব, অপচনেল হয়। এতিয়া ৰেডি হৈ গ'ল আমাৰ দৈৰ চব্জি। একেবাৰে কম সময়তে বনাব পৰা যায়। আপোনালোকে ভাতৰ লগত বা ৰুটিৰ লগত যেনেধৰণে খাব বিচাৰে খাব পাৰিব। মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব।